হাই গাইজ আৰু নমস্কাৰ, ভালনে সকলোৰে? আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে, ময়ো বাৰু ভালে আছোঁ। আজি মই ভাবিছোঁ বহুদিন পিছত ভিডিঅ' এটা বনাওঁ বুলি। এতিয়া জাষ্ট ইভিনিং মই শুই উঠিছোঁ আৰু আজি মই কিবা এটা বনাম বুলি ভাবিছোঁ আৰু যিটো মই বনাম সেইটোৰ উদ্ভৱ হ'ব পাকঘৰৰ পৰা। তেনেহ'লে ব'লকচোন পাকঘৰলৈ যাওঁ আৰু কি বনাওঁ আপোনালোকক দেখুৱাওঁ। আশা কৰিছোঁ ভাল পাব ভিডিঅ'টো, বাৰু কেনে পাই জনাই দিব। ব'লক এতিয়া পাকঘৰলৈ যাওঁ। আজিৰ ভিডিঅ'টো আৰম্ভ হ'ব পাকঘৰৰ পৰা। যিহেতু কামটো মোৰ পাকঘৰৰ কাম, গতিকে ভাবিলোঁ ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। এটা কিবা বনাওঁ বুলি ভাবিছোঁ আৰু সেইটো আপোনালোকৰ বাবে অকণমান ইউজফুল হ'ব বুলি মই ভাবিলোঁ মনত। সেইকাৰণে ভাবিলোঁ বনাই আছোঁ যিহেতু ৰেকৰ্ড কৰোঁ আৰু মই দুটা বস্তু বনাওঁ, গতিকে অলপ হেল্পফুল হ'ব পাৰে আপোনালোকৰ বাবে। গতিকে আজি বনাওঁ, সেইটোৱে ৰেকৰ্ড কৰোঁ ভাবিছোঁ, দিম বুলি চাওঁচোন কি হয়। বাকী বস্তুটো বনিব এইটোৰে, ধৰিব পাৰিছে নেকি? ৰ'ব, মোৰ কেমেৰাৰ ইমান এটা কোৱালিটি ভাল নহয়, সেইকাৰণে এইটো হ'ল গাখীৰৰ সৰ আৰু এইটোৰে মই বনাম। কি বনাম দেখা পাব আপোনালোকে। আৰু এতিয়া গাইজ, আমাৰ পাকঘৰত ৰাতি লাইটৰ পোহৰটো বহুত কমকৈ আহে, গতিকে আপোনালোকে পিকচাৰ কোৱালিটিটো প্লিজ পাৰিলে ইগন'ৰ কৰি দিব। এতিয়া মই লৈ লোৱা গাখীৰৰ সৰখিনি প্ৰথমতে চামুচেদি ভালকৈ লৰাই লৰাই মিহি কৰি লৈছোঁ। এতিয়া সেই সৰখিনি গৰম কেৰাহীত ঢালি দিম। বাচ কাম এইখিনিয়ে আৰু একো কৰিব নালাগে। এতিয়া ঢালি দিয়া সৰখিনি ধুনীয়াকৈ লৰাই থাকিলে হৈ গ'ল। আৰু কেৰাহীত দি দিয়া গাখীৰৰ সৰখিনি অলমষ্ট 10-12 মিনিটমান মিডিয়াম ফ্লেমত ফ্ৰাই কৰাৰ পিছত এইদৰে আমাৰ ধুনীয়াকৈ ঘিখিনি ওলাই আহিছে গাই। আৰু এনেদৰে চেকনিৰে চেকি লোৱাৰ পিছত এতিয়া আমাৰ ঘি হৈ গ'ল ৰেডি। এইয়া চাওক ঘি, দেখিলেনে কিমান ইজি? ময়ো শ্বক হৈ গৈছিলোঁ যেতিয়া আণ্টিয়ে মোক কৈছিলে বহুত বেছি ইজি হয়। ঘিটোৰ স্মেলটো একদম বাবা ৰামদেৱৰ পতঞ্জলীৰ যিটো ঘি আহে নহয়, একদম ছেম টু ছেম সেইটো স্মেল। আৰু খাবলৈতো একদম ঘিণ, ঘি ঘিয়ে হ'ব ন, মই যে ঘি কৈ আছোঁ। আৰু এটা বস্তু দেখুৱাই দিম আপোনালোকক, এই যে চানাৰ অংশখিনি থাকি গ'ল, এইখিনি মই নেপেলাওঁ। এইখিনি আমি যিকোনো ধৰণৰ নিৰামিষ তৰকাৰীত ইউজ কৰিব পাৰিম, মানে তৰকাৰীত দিব পাৰিম, বহুত বেছি টেষ্টি হয় তেতিয়া। বাকী এই ঘিটোৰে মই ভাবিছোঁ এটা ইফেক্টিভ ৰেমেডি বনাম, ভাবিছোঁ নহয় মই বনামে, এবাৰ বনাইছিলোঁ। আৰু কিহৰ ফলত কি ইফেক্টিভ ৰেমেডি, কি প্ৰব্লেমত সেইটো মই ইউজ কৰিম, সেইখিনি গোটেইখিনি মই জনাম আপোনালোকক। এতিয়া ক্লিপটো ইয়াত এণ্ড কৰোঁ তেন্তে। হৈ গ'ল এতিয়া এই ঘিটোৰে মই এতিয়া এটা ডি আই ৱাই বনাম, যিটো মই আপোনালোকক উল্লেখ কৰিছিলোঁ সেইটোৱে বনাব গৈ আছোঁ। ভাবিলোঁ ভিডিঅ'টো ৰেকৰ্ড কৰোঁ। একচুৱেলি কি হৈছে জানেনে, এইকেইদিন মই হেণ্ড চেনিটাইজাৰ ইউজ কৰি মোৰ হাত দুখনৰ স্কিন বহুত ৰাফ হৈ গৈছে। গতিকে মই ভাবিলোঁ যদি মোৰ দৰে কোনোবা এইটো সমস্যাত সন্মুখীন হৈ আছে তেনেহ'লে ভিডিঅ'টোৱে অলপ উপকাৰ কৰিব পাৰে। সেইবাবে মই যেতিয়া লাষ্ট টাইম ঘিটো বনাইছিলোঁ তেতিয়া মই ভাবিলোঁ যিহেতু ঘি এজ এ ময়শ্চাৰাইজাৰ স্কিনত, আমাৰ স্কিনত বহুত ভাল ৱৰ্ক কৰে, গতিকে তাৰ লগত কেইটামান বস্তু মিক্স কৰি তেনেকৈ কিবা এটা ক্ৰীম ৱাইজ কনচিষ্টেঞ্চিত বা লোচন ৱাইজ কনচিষ্টেঞ্চিত কিবা যদি বনাব পাৰোঁ সেইটো মই ইউজ কৰিলে চাগে অলপ লাভান্বিত হ'ম। তাৰপিছত মই বহুত বেছি উপকাৰ পালোঁ, সেইবাবে আজি মই শ্বেয়াৰ কৰিব লৈছোঁ। গতিকে এই ডি আই ৱাইটোৰ কাৰণে আপোনালোকৰ, আমাক ফাৰ্ষ্ট লাগিব মানে ঘি লাগিব, হোম মেড ঘি হ'লে বহুত বেছি ইফেক্টিভ হ'ব। তাৰপিছত লাগিব এল'ভেৰা জেল, তাৰপিছত আমাক লাগিব আলমণ্ড অইল। মই চুইট আলমণ্ড অইল লৈছোঁ, যদি আলমণ্ড অইল নাথাকে ভিটামিন ই কেপচুলৰ পৰা যিটো অইল ওলাব পাৰি সেইটো ইউজ কৰিব পাৰি। আৰু শেষত লাগিব গ্লিচেৰিন। আৰু এই চাৰিটা বস্তু ইউজ কৰি, মানে মিক্স কৰি, আমি বহুত ধুনীয়া হেণ্ড ময়শ্চাৰাইজাৰ ক্ৰীম এটা ঘৰতে প্ৰস্তুত কৰিব পাৰোঁ। ব'লক তেন্তে চাই লওঁ কেনেকৈ বনাব পাৰি, ব'লক। এতিয়া লৈ লোৱা ঘিখিনিত মই এল'ভেৰা জেল এড কৰিম। আৰু যিহেতু মই ঘিৰ পৰিমাণ বেছিকৈ লৈছোঁ গতিকে এটা টিউবৰ গোটেইখিনি এল'ভেৰা জেল মই ইয়াত লৈ ল'ম। এতিয়া এইখিনি ফাৰ্ষ্ট মই বটলটোত ট্ৰান্সফাৰ কৰি লওঁ, তাৰপিছত বাকী প্ৰচেছটোলৈ আগবাঢ়িম। গাইজ, ইয়াত এতিয়া আমি এড কৰিম গ্লিচেৰিন। মই এইখিনি দিলোঁ, তাৰপিছত আৰু এটা বস্তু এলমণ্ড অইল,
sweet almond oil lesu mai apnalukor jitu almond oil thake use koru pare etu anike almond dile hol idea ara kori etia amar etu hobo mixing aru etu amar hand moisturizer cream sao ready sao নিজে হাতেৰে বনোৱা ক্ৰীম আৰু বহুত মৰম লাগে আসলতে কি জানেনে মই মানে তেল লোশন ক্ৰীম এবোৰ ডুবি থকা বিধৰ সেখানে মইটো বহুত ভাল পাও এটো চাও আপোনাকৰ পিকচাৰ কোৱালিটি একদম ভাল না পাইলে মই ভিডিঅ' এটা চাও এইটো লৈছো চাও এটো ইউজ কৰিম মই এটা বহুত ভাল লাগি মান স্মুথ সফট এতিয়া মই এটো ফ্রিজত ৰাখিম আৰু যেতিয়া মই ইউজ কৰিম তেতিয়া ফ্রিজৰ পৰা উলাই ইউজ কৰিম একদম কুল কুল ইফেক্ট এটা পোৱা যায় বহুত ভাল লাগে কটিকা আপোনালোকৰ মন গলে এবাৰ বনাই চাব ভাল ফল পাব বুলি মোৰ বিশ্বাস আছে গাইজ অকমান এটা কথা আপোনালোকৰ শেয়ার কৰো বুলি ভাবিলো আপোনালোকে শুনিব বুলি আশা কৰিলো আৰু মই একচুৱেলি কি হৈছে আপোনালোকৰ মাজৰ কিছুমানে মোক খুধি আছে মোৰ কি হৈছে মই ভিডিঅ' আপলোড নিদিয়া হৈছো প্ৰতি 15-20 দিন মুৰে মুৰে এটা ভিডিঅ' আপলোড দিওঁ আৰু এটা নতুন চেনেল হিচাপত এইটো ভাল চাইন নহয় কনচিষ্টেঞ্চি এটা মেইনটেইন কৰিব লাগে অবভিয়াছলি হয় আপোনালোকে সম্পূৰ্ণ শুদ্ধ কথা কৈ আছে কিন্তু মোৰ ক্ষেত্ৰত কি হৈছে জানেনে এনেকুৱা বহুতকেইটা ভিডিঅ' হৈছে মই শ্বুট কৰোঁ ইনডোৰ মানে ঘৰৰ ভিতৰত কিন্তু সেইটো পিছত মই চোৱাৰ পিছত মোৰ আপলোড দিব মন নাযায় কিহৰ কাৰণে জানেনে মোৰ ফ্ৰণ্ট কেমেৰাটোৱে ইমান বেছি বেয়া কোৱালিটিৰ ভিডিঅ' প্ৰডিউচ কৰে সেইটো কাৰণে এনেও মোৰ ভিডিঅ'জবোৰৰ অলপো ভাল পিকচাৰ কোৱালিটি অহা নাই এতিয়ালৈকে ছাউণ্ড কোৱালিটিও আপোনালোকে চাগে ক্লিয়াৰলি শুনিব অসুবিধা পাইছে মই নিজে যেতিয়া চাওঁ গম পাওঁ কিন্তু ষ্টিল আপোনালোকে ইমান বেছি মোক মৰম দি আছে এতিয়ালৈকে মোৰ ভিডিঅ' চাই আছে সঁচাকৈ মোৰ কাৰণে বহুত ডাঙৰ বিষয় হয় এটা আপোনালোকক মই ৰিয়েল ডেমো দেখাওঁ এইখিনি পাৰ্টিকুলাৰলি এইখিনি স্পেচত যেতিয়া মই বহি কথা পাতি আছোঁ ফ্ৰণ্ট কেমেৰাটো দি মোৰ অকণমান চাগে আপোনালোকে কিবা ক্লিয়াৰ ইমেজ পাইছে চাব মই যদি অকণমান ঘূৰা মেলা কৰি দিওঁ আপোনালোকে এটা বেলেগ বেলেগ লুক পাব মানে কোৱালিটি পাব এইখিনিত চাওক একদম ব্লাৰ এইটো ৰুমততো তথাপিও মোৰ এই লাইটটো অলপমান ডাইৰেক্ট আহে কাৰণে বেলেগ বেলেগ ৰুমততো একদম কোৱালিটি বেয়া আজিৰ ভিডিঅ'টোতে মই কিচেনত যিটো বনালোঁ ইমান ব্লাৰ কোৱালিটি আহিছে পিছত দেখি মোৰ নিজৰে বেয়া লাগে ফ্ৰণ্ট বেক কেমেৰাই অকণমান ভাল দিয়ে বাৰু কোৱালিটি কিন্তু ফ্ৰণ্ট কেমেৰাটো ইমান বেছি ব্লাৰ এটা ইমেজ প্ৰডিউচ কৰি আছে মোৰ নিজে বেয়া লাগে সেইটো কাৰণে আমি ইউটিউবত ভিডিঅ'জবোৰ চাওঁ ইমান ধুনীয়া ধুনীয়া কোৱালিটিৰ কিন্তু মোৰ ভিডিঅ'জৰ কোৱালিটি ইমান বেয়া হৈ আছে বাৰু একো নহয় গাইজ এদিন সকলোবোৰ ঠিক হৈ যাব আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই অতি সোনকালে নিজে এটা ভাল মোবাইল কিনিব পাৰোঁ নহ'লে এটা DSLR বাৰু সেইবোৰ দিন কেতিয়া আহে নাজানো কিন্তু তাকে আশা কৰিছোঁ অতি সোনকালে যাতে মই নিজে নিজৰ এই নীডছবিলাক পূৰণ কৰিব পাৰোঁ যিহেতু মই এই ভিডিঅ' বনোৱা আপলোড দিয়া এইবোৰ কাম মই ভাল পোৱা হৈছোঁ কৰি এতিয়া গতিকে এইবোৰ কামত প্ৰয়োজন হোৱা প্ৰতিটো বস্তু মই নিজে কৰিব বিচাৰোঁ সেইকাৰণে গাইছোঁ আপোনালোকে আশীৰ্বাদ কৰিব মই যাতে অতি সোনকালে ভাল এটা মোবাইল নহ'লে DSLR এটা যদি নিজে কিনিব পাৰোঁ তেতিয়া চাগে মই ভাল কোৱালিটিৰ ভিডিঅ' আপোনালোকক দিব পাৰিম বাট তেতিয়ালৈকে থাকিব পাৰোঁ মোৰ লগত আপোনালোকে এনেকৈ এতিয়ালৈকে যেনেকৈ থাকিছে মোৰ কাৰণে বহুত সঁচাকৈ বহুত বেছি ভাল লগা বিষয় বাকী গাইজ আশা কৰিছোঁ সকলোৱে ভালে আছে ভালে কুশলে থাকিব আৰু পৰিস্থিতিবোৰ ইমান ভাল হৈ থকা নাই কেচেছ বহুত বাঢ়ি গৈ আছে গতিকে নিজৰ ধ্যান ৰাখিব নিজৰ লগতে ঘৰৰ সকলোৰে ধ্যান ৰাখিব আপোনালোকক মই লগ পাম বেলেগ এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে যদি ভিডিঅ'টো আজি ভাল লাগিল প্লিজ লাইক এটা কৰি দিব কমেণ্ট কৰি দিব আৰু যদি নতুনকৈ ভিজিট কৰিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কেমেৰা চাওঁ মিমি।